নমস্কাৰ অসম লাইভ 24ৰ এই বিশেষ অনুষ্ঠানলৈ মই অনামিকা নাথে আপোনালোক সকলোকে জনাইছো স্বাগত। যোৱাকালিৰ পৰা আজিলৈকে এটি নকল নবিচ ঘটনাই সমগ্ৰ অসম বিশেষকৈ সংগীতৰ মাজত থকা মানুহখিনিক যেন জোকাৰি গৈছে। এতিয়া কি এই নকল নবিচ ঘটনা এয়া আপোনালোকক জনোৱাৰ আগতে মই আপোনালোকক শুনাই ল'ব বিচাৰিছো অকণমান অডিঅ' ক্লিপছ। এইবিলাক এনেকৈ দম দি কথা কিয় পাতে? গানটো কিয় দিছে? সেইবিলাক দম নিদিব, এক পাৰ্চনো মই কেয়াৰ নকৰোঁ, বুজিছে? মই এক পাৰ্চনে কেয়াৰ নকৰোঁ। এতিয়া মোক ইমান চিম্পল বুলি নাভাবিব, ময়ো লগা মানুহে হয়। মই গুণ্ডাৰ কথা কোৱা নাই, আইনৰ ব্যৱস্থা আছে, লিগেলি আছে, এটা লিগেলিটি আছে, বুজিছেনে? আপোনালোকে এই অডিঅ' ক্লিপছটো শুনিলে, অডিঅ' ক্লিপছটো শুনাৰ পিছতেই মই আপোনালোকক এগৰাকী আমাৰ অতিথি আমাৰ মাজত আছে মই চিনাকি কৰাই দিম। কিন্তু তাৰ আগতেই মই সেই অতিথিগৰাকীৰ পৰা এটি গানৰ কলি আপোনালোকক শুনাই ল'ব বিচাৰিছোঁ। কাংকেনিয়া পিতলে রে কলস জমু আমরা যমুনার ঘাট জল ভরা বের জামু সখী রে ও সখী জলত নামিয়া রে জল ভরা বের জামু সখী রে মুই গোয়াল পাড়ার জমিদারের ছাওয়া কন্যাকে দেখি হলো মুই দিশে হারা কি মায়া লাগালেন কন্যা রে ও কন্যা জল ভরা বের যায় রে কি মায়া লাগালেন কন্যা রে। ধন্যবাদ, খুব ভাল লাগিলে। এয়া আপোনালোকৰ মাজত পৰিচয় কৰাই দিব ওলাইছো বিলকিস ইনাম। অলপ আগতে যে আপোনালোকে এই অডিঅ' ক্লিপছটো শুনিলে, সেই অডিঅ' ক্লিপছত যিগৰাকী নাৰী যিগৰাকী ছোৱালীৰ কণ্ঠস্বৰ শুনা পাইছিলে সেয়া আছিলে আমাৰ বিলকিছৰ কণ্ঠ, আৰু যিগৰাকী পুৰুষ কণ্ঠ তেখেত হৈছে অজয় ফুকন। বিলকিছ এগৰাকী উঠি অহা খুব সুন্দৰ সংগীত শিল্পী, সংগীতৰ চৰ্চা কৰি আছে। বিলকিছৰ গানৰ মাজেদি আপোনালোকে তেখেতৰ প্ৰতিভা উমান পাইছেই। এতিয়া অডিঅ' ক্লিপছত থকা অজয় ফুকন প্ৰকৃততে কোন, এয়া যেন এটি ডাঙৰ প্ৰশ্ন হৈ থিয় হৈছে আমাৰ সন্মুখত। ছ'চিয়েল মিডিয়াত সাংঘাতিক ধৰণে ভাইৰেল হৈছে এই অডিঅ' ক্লিপছটোত। অডিঅ' ক্লিপছটো ভাইৰেল হোৱাৰ লগে লগে বহুজনে কমেণ্ট কৰিছে অজয় ফুকন এজন গান চোৰ। যদিও অসমৰ সংগীত জগতত অজয় ফুকনে কিছু ভাল ভাল গীত উপহাৰ নিদিয়া নহয়, কিন্তু তেওঁ ভালখিনিক তল পেলাই তেওঁ গান চোৰ হিচাপেহে অসমৰ ৰাইজৰ মাজত বেছি জনপ্ৰিয় হৈ পৰিছে। এতিয়া আহোঁ বিলকিছ, অডিঅ'টো আমাৰ দৰ্শকক শুনালোঁ, প্ৰকৃত ঘটনাটো আচলতে কি? একচুৱেলি যিটো গীত আপোনাৰ গীতৰ কাৰণে ইমানখিনি কণ্ট্ৰভাৰ্চি হৈ আছে, গীতটিৰ নাম তুমি এটি তৰা, জুবিন গাৰ্গ আৰু মই গাইছোঁ, আৰু লিৰিক্স টিউন মোৰ। সেই লিৰিক্স টিউনটো অকণমান এডিট কৰিছে অজয় ফুকনে, মানে ই অকণমান এডিট কৰিছে, তো সি এডিশ্যনেল লিৰিচিষ্ট হয়। আৰু এই গীতটোৱে মোৰ 4 বছৰ আগৰ প্ৰজেক্ট আছিল, তো তেতিয়াৰ পৰা গীতটো মানে সেনেকৈয়ে আছিল। 3 বছৰ আগতে এনেকৈ থিয়েটাৰত দিছিল অজয় ফুকনে, অজয় ফুকনে গায় আৰু কৰবী নামৰ ছোৱালী এজনীয়ে, তাই এতিয়া ঢুকাইছে, তাই আমাৰ মাজত নাই। ঠিক আছে, যিটো গীতক লৈ ইমান কন্ট্ৰভাৰ্চি হৈছে, প্ৰথমতে দৰ্শকক অকণমান সেই গীতটো মই শুনাই ল'ব বিচাৰিছোঁ। দুটা লাইন গাইছোঁ। ঠিক আছে। মন আকাশৰ নীলা দুচকুৰ তুমি এটি হিতৰা, হৃদয়তে মোৰ তোমালৈ আছে ও বুজ ভাল পোৱা, সপোনে দি থাকে তুমি এ মাথো মোৰ হিয়াতে উজ্বলি ৰোৱা, কামনা বাসনাৰে জীৱন মধুৰ বুকুৰ চোতালত তোমাৰে তৃষা, মন আকাশৰ নীলা দুচকুৰ তুমি এটি হিতৰা, হৃদয়তে মোৰ তোমালৈ আছে ও বুজ ভাল পোৱা। ধন্যবাদ, ধুনীয়া, থেংক ইউ। যিটো গীতক লৈ ইমান কন্ট্ৰভাৰ্চি হৈছে, সেই গীত
তো লিখিছা তুমি, এইটো গাইছাও তুমি, কোনখন থিয়েটাৰত এই গীতটো দিয়া হৈছিলে? এবাৰ 2022ত ভাগ্যদেৱী থিয়েটাৰত দিছে। ভাগ্যদেৱী, তোমাৰ কিবা পাৰমিশ্যন লোৱা হৈছিলে নেকি? পাৰমিশ্যন লোৱা নাই। তোমাক একো জনোৱা হোৱা নাছিল? জনোৱা নাই, পাৰমিশ্যন লোৱা নাই, সেইকাৰণে মানে। তুমি কেতিয়া গম পালা? মই গম পাইছো মানে 10-12 দিন আগত গম পাইছো, এনেকে বহুত চালো শুনিলো দেখিলো, তারপর মানে মই ভাবিলো অজয়দা কল করো এটা যে এনেকুৱা কি করিলে, কমসে কম মোক খুদিব লাগিছে, যেহেতু গানটোর প্রডিউসার মই, কপিরাইটস মোর হাতত আছে, আর হি NOC যেটো সার্টিফিকেট হেতু লোয়া নাই, যেটো কপিরাইট তোমার হাতত আছে, তেতিয়াহলে হি হেনেকে কেনেকে দিব পারে বস্তুটা, সেখানে মই তো কল করেছিল, কল করাত মানে হি হেনেকে বেয়াকে কইছে। এটু আসলে কেনেকুৱা ধরনের ঘটনা হয়ে পড়েছে, বিলকিস এগৰাকী বৰপেটাৰ হাউলিৰ পৰা নিজক প্ৰতিষ্ঠা কৰিবলৈ খুব কষ্ট কৰি ওলাই আহিছে, নিজৰ প্ৰতিভা আছে, সেই প্ৰতিভাখিনি আগুৱাই নিবলৈ অশেষ যত্ন কৰি আছে। এনেকুৱা ধৰণৰ কাণ্ডবোৰ যদি হৈ থাকে, তোমাৰ দৰে ভিতৰুৱা গাঁৱৰ পৰা এগৰাকী ওলাই আহি গুৱাহাটী মহানগৰীতে হওক বা আৰু আগুৱাই যাবলৈ এনেকুৱা ধৰণৰ মানুহখিনিৰ পৰা, অজয় ফুকন জাতীয় মানুহখিনিৰ পৰা বারে বারে অসুবিধাত পৰিব বুলি তুমি নাভাবানে? নিশ্চয় আমাৰ ওপৰত প্ৰভাৱ পৰিব, আৰু এনেকে অজয় ফুকনৰ দৰে মানুহে যদি আমাক এনেকে মানে তলত পেলাব চেষ্টা কৰে, তেতিয়াহলে আমি নৱপ্ৰজন্মৰ কিছুমান গায়ক গায়িকাসকল কেতিয়াও উঠিব নোৱাৰিম। তোমাৰ লগত এনেকুৱা ধৰণৰ, তুমি যিটো জুবিনদাৰ লগতো কেইবাটাও গীত ইতিমধ্যে গাইছাই, এইটো প্ৰথম ঘটনা অজয় ফুকনৰ লগত যিটো ঘটি গ'ল, আৰু কিবা বাধা তুমি পাইছিলা নেকি সংগীতৰ জগতখনত খোপনি পুতিবলৈ? মই গুৱাহাটীত কিন্তু সেনেকুৱা একো বাধা পোৱা নাই, ফাৰ্ষ্ট মই এই অজয় ফুকনৰ লগতেই পালোঁ, আৰু মই শেখৰজ্যোতি গোস্বামীৰ লগত কাম কৰিছোঁ, তাৰপিছত হৰজিৎ দিয়াজ ছাৰৰ লগত মই কাম কৰিছোঁ, তাৰপিছত মৃণালকান্তি মেধি ছাৰ, তো ডাঙৰ ডাঙৰ মই মিউজিক ডাইৰেক্টৰৰ লগতে কাম কৰিছোঁ, দিগন্ত ভাৰতী ছাৰৰ লগত কৰিছোঁ, মোৰ ফাৰ্ষ্ট কাম একচুৱেলি দিগন্ত ভাৰতী ছাৰে হেৰি কৰিছিল অসমীয়া ছং, তাৰপিছত এইটো ছেকেণ্ড গান অজয় ফুকন এইটো কৰিছিল, কিন্তু অজয় ফুকনে এনেকুৱা কৰিলে, আৰুতো কোনো মিউজিক ডাইৰেক্টৰৰ লগত মোৰ এনেকুৱা এটা কথা হোৱা নাই, আৰু ক'ব নোৱাৰিব কোনেও। খুব ভাল লাগিছে এই কথাটো, আমাৰ কি হয় যিকোনো এটা বৃত্তিত কোনোবা এজন বেয়া মানুহ থাকেই, আৰু সেই বেয়া মানুহজনৰ কাৰণে সমগ্ৰ বৃত্তিটোতেই মানে বেয়া প্ৰভাৱ এটা পৰে, বা সমগ্ৰ সেই দিশটোকে মানুহে বেয়াৰ চকুৰে চাবলৈ লয়। এতিয়া তুমি মৃণালদাৰ নাম লৈছা, দিগন্তদাৰ নাম লৈছা, তেওঁলোক আজি কিমান কষ্ট কৰি আহি নিজকে প্ৰতিষ্ঠা কৰি আজি প্ৰতিষ্ঠিত একো একোজন ব্যক্তি, তেওঁলোকৰ পৰা তোমালোকে শিকিবলগীয়া জানিবলগীয়া বহুত আছে, কিন্তু তাৰ মাজত তুমি যিহেতু খুব সৰু ছোৱালী হৈ কৈছা যে অজয় ফুকন জাতীয় মানুহ যদি আমাৰ অসমৰ ইণ্ডাষ্ট্ৰিত, মিউজিক ইণ্ডাষ্ট্ৰিত থাকে, নৱপ্ৰজন্মৰ কাৰণে কিন্তু ক্ষতিকাৰক। তুমি এতিয়া, তোমাক যিহেতু সেই অডিঅ' ক্লিপছটোত আমি শুনা পাইছোঁ, তোমাক স্লেং ৱৰ্ডো ইউজ কৰা হৈছে, বা কিবা তোমাক ভাবুকিও প্ৰদান কৰিছে নেকি অজয় ফুকনে? প্ৰদান কৰিছে, মই যদি মানে এইটো এনেকৈ লাগি থাকোঁ তেতিয়াহ'লে মোৰ কেৰিয়াৰ ধ্বংস কৰি দিব, এনেকৈ কৈছে, এনেকৈ ভাবুকি দিছে, তাৰপিছত বেয়া গালি গালাজটো পাৰিছে, একদম বেয়াকৈ কৈছে। গতিকে মই এই অনুষ্ঠানৰ জৰিয়তে সমগ্ৰ ৰাইজলৈ আচলতে প্ৰশ্নটো ঠেলিব বিচাৰিম। মই আৰম্ভণিতে সেইকাৰণে কৈছিলোঁ যে অজয় ফুকন প্ৰকৃততে কোন, তেওঁক যদি আমি এগৰাকী সংগীত শিল্পী বুলি ক'বলৈ যাওঁ, মই শিল্পী শব্দটো আচলতে যিকোনো যাৰে তাৰে লগত ব্যৱহাৰ কৰিবলৈ বেয়া পাওঁ, তথাপিও শিল্পী এগৰাকীৰ মুখত ইমান সৰু ছোৱালী এজনীক লৈ স্লেং ৱৰ্ড আপোনালোকে শুনা পাইছে, আৰু এগৰাকী উঠি অহা নৱপ্ৰজন্ম, নিজক কষ্ট কৰি প্ৰতিষ্ঠা কৰিবলৈ বিচৰা এগৰাকী নৱপ্ৰজন্মক কেৰিয়াৰ ধ্বংস কৰিব পৰাকৈ অজয় ফুকনৰ কি আছে, তুমি কি আছে বুলি ভাবা অজয় ফুকনৰ, কি পাৱাৰ বলত সি তোমাক এনেকুৱা ধৰণৰ মানে দাবী দিব পাৰিলে, ধমকি দিব পাৰিলে? সেইটোৱে, তেওঁতো সেনেকুৱা অথৰিটি নাইয়ে যে সি মোক সেনেকে ধমকি দিব পাৰিব, বা মোৰ কেৰেক্টাৰক লৈ যি কথা পাতিছে সি, বা বেয়াকে কৈছে, তো সি মোৰ কেৰেক্টাৰৰ ওপৰত বহুত বেয়াকে কৈছে সি, তো তেওঁতো কোনো অধিকাৰ নাই মোৰ ওপৰত এনেকে কোৱাৰ কাৰণে, এইটো বহুত ভুল কাম কৰিছে সি। আইনগতভাৱে কিবা ব্যৱস্থা লোৱাৰ কথা চিন্তা কৰিছে? এতিয়া অজয় ফুকনে নিজেই কৈছে, ঐ তই যি কৰ কৰি ল'বি, কেছ কৰ যি কৰ কৰি ল'বি, মই হেৰি নকৰোঁ। মই যে ঠিক আছে, তেতিয়াহ'লে মই আইনৰ ব্যৱস্থা ল'ব লাগিব, আপুনি নিজেই যদি কৈ আছে, আৰু আপুনি যদি থিয়েটাৰৰ পৰা সেনেকৈ ৰিমুভ নকৰে, তেতিয়াহ'লে মই কিবা আইনৰ ব্যৱস্থা ল'ব লাগিব।
আর আপনি যেনেকে দম দিছে যিমান বেয়াকে কই আছে এটা তো আপনি মানে মোর কেরিয়ার ধ্বংস করিবর কারণে বা মুখ ধ্বংস করার কারণে চেষ্টা করিব মোর বারো কেরিয়ার একু হওয়া নাই মই জাস্ট তুমি ভামানে অজয় ফুকনের নিচিনা এজন মানুষের কারণে তোমার ইমান দুনিয়া সুন্দর কেরিয়ার এটা ধ্বংস হব পারে বলি এইটো তো মই নাভাবো আর মোর কেরিয়ার এতলকে হওয়া নাই বা মই জাস্ট স্ট্রাগল করে আছো আরম্ভণিয়ে মানে তো সেইবোৰ কি ধ্বংস করব ধ্বংস করবলগা মোর একো নাই এনেকুৱা যদি তোমার থাকিলেও হয় তুমি ধরে লওয়া আজি তুমি প্রতিষ্ঠিত হলা হয় অজয় ফুকনক তুমি যেদরে পালা অজয় ফুকনের নিচিনা এজন ব্যক্তিয়ে এনেকুৱা আমার ইমান সুন্দর নবপ্রজন্মর কেরিয়ার ধ্বংস করবরাকর কিনা পাওয়ার আছে বলে তুমি ভাবানে মই ভাবো যে হেনেকুৱা পাওয়ার নাই কারণ মুখেদি যোনে বেশি কই থাকে হি এনে হেৰি করিব নোৱাৰে এনে আর কই থাকে কব লাগে মানে হেনেকে আর দম দেখায় ফুরি থাকে বা সবকে মানে ডাউনত রাখে যাতে আমার উপর কোনেও যাতে যাব নোৱাৰে বা আমার আগত যাতে কোনো কথা কব নোৱাৰে হেনেকে মানে বস্তুবোৰ অকমান হেৰি করে রাখে তুমি যেহেতু বৰপেটা হাউলির আর গুৱাহাটীত অকলে থাকা তো তোমার অকনমান জীবনের প্রতি ভাবুকিও আহি পড়েছে তেওঁ যেহেতু এনেকে খোলাকে তোমাক ভাবুকি প্রদান করেছে তুমি ঘরের লগত বা প্রশাসনের লগত কিবা আলোচনা করেছা নে নাই এই প্রসঙ্গে মই জাস্ট মই ঘরত মোর আব্বাক কইছো মোর দেতাক কইছো কথাখিনি তারপর কলে যে ঠিকই আছে ভালকে থাকিলেই হল আর ইয়ার মানে যেটু সঠিক হেৰি এইটো পদ্ধতিটো ললে হল আর বিশেষ একো কোৱা নাই এইখিনিতে আৰু এটা কথা পাতিব লাগিব যিহেতু আমি অজয় ফুকনৰ লগত তোমাৰ মানে কণ্ট্ৰভাৰ্চি এটা হ'ল গানটোক লৈ সকলোৱে গম পাইছে এই অডিঅ' ক্লিপছটো বৰ্তমান কিন্তু সংগীতৰ লগত জড়িত সকলো মানুহৰ হাতে হাতে যিসকলক আমি এতিয়াও মানে সন্মান কৰি আছোঁ তেনেকুৱা ব্যক্তি আছে তেওঁলোকৰ ফালৰ পৰা তুমি কিবা ছাপৰ্ট পাইছানে তোমাক ফোন কৰিছেনে নে কিবা ধৰণৰ সহায় তোমাক মোক ফোন বহুতেই কৰিছে আৰু ছাপোর্টো কৰিছে ভাল ভাল পৰামৰ্শও দিছে আৰু তাৰপিছত মোৰ একো হেনেকুৱা ছাৰ হতে বা যোনে নহওক মোক হেৰি আপোনাৰ পৰামৰ্শ দিছে তো ভালেই দিছে যে তোমাৰ গানটো তুমি যিখিনি কৰিবলগীয়া সেইখিনি কৰিবই লাগিব এতিয়া তোমাৰ গানটো সেনেকে বেলেগে বেলেগৰ ৰাইটছ নাই তুমি অনুমতি নিদিলে সেনেকে আৰু ধুনীয়াকে বুজাইছে আৰু মোক মই ধন্যবাদ দিছোঁ যিসকলে তেওঁ এনেধৰণে পরামর্শ দিছে বা সাপোর্ট এটা দিছে যে বেয়ার মাজতো ভাল থাকে আর সেই ভালখিনিক আশ্রয় হিসাবে লয়ে আমার নবপ্রজন্মর এই যুবক যুবতী সকল আগবাড়ি আহে এতিয়া তুমি গানটো তুমি নিজে ঘুরাই পাবলৈ মানে এনেকুৱা অবস্থা আছে তোমার নিজের গান নিজে লিখা গান নিজে গোয়া গান এটা তুমি আনৰ পৰা আনিবলৈ তুমি জোর কৰিবলগীয়া হৈছে কি কবা এই প্রসঙ্গত এতিয়া এটা কথা কও মই সত্য সদায় সত্য মানে মিছা কথা কয় কোনে কোনোদিন আগবাঢ়িব নোৱাৰে আৰু তেওঁৰ মিছা বদনাম ওলাবই এতিয়া মই যদি মিছা কৈ কিনে এইটো কাম কৰিছোঁ তেতিয়াহ'লে তো মই কেতিয়াও ভিডিঅ' আপলোড কৰিব নোৱাৰিলোঁ হয় বা মই জুবিনদাৰ লগত পাঁচটা গীত মই কৰিছোঁ ইতিমধ্যে মই জুবিনদাক দি বা মই জুবিনদাৰ লগত পাঁচটা গান কৰিব নোৱাৰিলোঁ হয় মোৰ মানে মাজত যদি সততা নাথাকিলে হয় আৰু মোক বেলেগ মিউজিক ডাইৰেক্টৰে মোক বিশ্বাস নকৰিলে হয় এতিয়া খালি অজয় ফুকনে যদি হেনেকে ভাবে বস্তুটো তেতিয়াহলে তো বেলেগ বেলেগ তেওঁৰ মাইণ্ডটোৱে বেলেগ আৰু কি কম এই কথা বতৰা পাতি থাকিম কিন্তু তুমি ইমান সুন্দৰকে গোৱা আৰু এটা গীত শুনাৰ লোভ তোমাৰ সামৰিব নোৱাৰিম অকণমান যদি গীত শুনাই দিয়া আয়া ঈদকা দিন আয়া আহা খুশিও কা পেগামে লায়া আয়া ঈদ কা দিন আয়া খুশিও কা পেগামে লায়া হর দিল কো মহকানে আয়া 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 ঈদ কা দিন আয়া আয়া ঈদ কা দিন আয়া আয়া ঈদ কা দিন আয়া রহমত কাহে দিন আয়া আয়া ঈদ কা দিন আয়া খুদা কাহে নেমত আয়া আয়া ঈদ কা দিন আয়া আয়া ঈদ কা দিন হ্যাঁ খুব ভাল লাগিলে অজয় ফুকনে তোমাক কৈছে যে তুমি গানৰ গটো নাজানা আৰু লগতে কৈছে তুমি অসমীয়া ক'ব নাজানা এনেকে কৈছে কি ক'বা তুমি এই বিষয়ে এই বিষয়ে কি কম মানে মই যদি গানৰ ক খ গয়ে নাজানো তেতিয়াহলে মই ইমানকেইটা গীত কৰিলোঁ কেনেকে আৰু জুবিনদাৰ লগত পাঁচটা গীত মই কেনেকে কৰিলোঁ বাবু বৰুৱাৰ লগত মোৰ গীত আছে আৰু মোৰ নিজস্ব ছিংগল মানে হেৰিও আছে গীত আছে কেইটিমান সেইবিলাকতো মোৰ ছিংগল দুটা গীতত মোৰ 1 মিলিয়ন 1 মিলিয়ন আছে
গতিকে এইবিলাক কেনেকে আহিছে, এনেই আহিছে নেকি বা এনেই মানুহে মোক লাইক কৰিব কমেন্ট কৰিব? তুমি সংগীতৰ শিক্ষা লৈছিলা নে? মই সংগীতৰ কি সংগীতৰ শিক্ষা মই লৈছোঁ আপোনাৰ শাস্ত্ৰীয় সংগীতত এম ইউজ কৰিছোঁ আৰু মই মৃণালকান্তি মেধি মোৰ গুৰুৰ ওচৰত মই এতিয়ালৈকে শিকি আছো গীতবোৰ। আৰু যিটো ক'লে তুমি অসমীয়া ক'ব নাজানা, এইটো কি কিহৰ কাৰণে ক'লে বুলি তুমি ভাবা? একচুৱেলি মানে এতিয়া চাওক, চবৰে গাঁৱৰ বা ঠাইৰ অকণমান বেলেগ বেলেগ থাকে। আপাৰ আছামৰ বেলেগ, নামনি অসমৰ বেলেগ, তাৰপিছত চবৰে বেলেগ বেলেগ থাকে। এতিয়া আমি বেংগলী এৰিয়াত থাকোঁ, আমি সৰুৰে পৰা বেংগলী কথা কৈ আছোঁ, কিন্তু গুৱাহাটীত আহিলে বা বাহিৰত য'ত য'ত অসমীয়া ক'ব লাগে মই অসমীয়াই কওঁ, কিন্তু অসমীয়া অকণমান ঠাঁচটো বেলেগ ঠাঁচ বা বেলেগ কিবা সুৰ আহিব পাৰে, সেই বুলিতো মই অসমীয়া ক'ব নাজানো বা লিখিব নাজানো, মইতো তেওঁতকে ভাল অসমীয়া লিখি দিম। আৰু তুমি অসমীয়াত স্নাতকোত্তৰ ডিগ্ৰীও লাভ কৰিছা, অসমীয়াত এম এ কৰিছা তুমি? মই এম এ কৰিছো, তাৰপিছত হয়তো বেলেগৰ দৰে ইমান নাজানো, এনেকুৱাও নহয় যে মই জাষ্ট এইটো গীতেই লিখিছোঁ। মোৰ পিতলৰ কলচ গীত যিটো লিখিছোঁ সেইটো 5.5 মিলিয়ন হৈছে। তাৰপিছত এই ঈদৰ গানটো যে মই জুবিন গাৰ্গৰ লগত গাইছোঁ, এইটো মই আৰু মোৰ ফ্ৰেণ্ড এজনে মিলি লিখিছোঁ। আৰু এটা দিনে নিশাই যিটো দিগন্ত ভাৰতী ছাৰে কৰিছে, অসমীয়া তুমি জনা নজনাৰ মই ভাবোঁ মোৰ বোধেৰে সেইটো অজয় ফুকনক কোৱাৰ কোনো যুক্তি নাই, কিয়নো যিটো অসমীয়া তুমি লিখা গীত অজয় ফুকনে তোমাৰ পাৰ্মিশ্যন নোলোৱাকৈ ভাগ্যদেৱী থিয়েটাৰত দিছে, আৰু সেইজন অজয় ফুকনেই তোমাক অসমীয়া নাজানে বুলি কোৱাৰ কোনো যুক্তি মই বা আমাৰ দৰ্শকেও নিশ্চয় দেখা নাপায়। এইটো খুব ভাল কথা এটা কৈছা যে ঠাইভেদে আমাৰ প্ৰনাউন্সিয়েশ্যনবোৰ বেলেগ হয় আৰু সেইটোত আমাৰ আপত্তি কৰিবলগীয়া একো নাথাকে। সি মানে সেনেকে মোক মানে যিমান পাৰে ডাউনত পেলাব বিচাৰিছে, মোৰ কেৰেক্টাৰক লৈ কৈছে যে তাইৰ হেৰি মানসিকতা ভাল নহয় আৰু তাই সুবিধাবাদী এনেকে কিবা হেৰি কৈছে। মই কাৰ পৰা কি সুবিধা লৈছো সি মানে ক'ব পাৰিব নেকি? মানে মই 100% চিয়'ৰ দি ক'ব পাৰো সি ক'তো সেনেকুৱা একো ক'ব নোৱাৰি যে মই কাৰোবাৰ পৰা সুবিধা লৈছো। অডিঅ' ক্লিপছটোত এটা এষাৰ কথা কৈছিলা অজয় ফুকনে যে জুবিন দাকো তুমি মোৰ কথা বেয়া কৰি লগাইছিলা, তেনেকুৱা কিবা ঘটনা ঘটিছিল? কে লগোৱা নাই, এইটো গীত যিটো লৈ কন্ট্ৰভাৰ্চি হৈ আছে এইটো গীতটো 4 বছৰ আগৰ প্ৰজেক্ট, 3-4 বছৰ আগৰ প্ৰজেক্ট। তো সি মানে প্ৰথমতে গীতটি বেলেগ বেলেগ ছোৱালী এজনী গাইডটো গোৱাই আৰু জুবিন দাই তেতিয়া আধা গাইছিল, তো জুবিন দাৰখিনি ৰিপ্লেচ কৰি অজয় ফুকনে গাই গানটো থিয়েটাৰত দিছিল। তাৰপিছত মই কোৱা জুবিন দাক কৈ দিলোঁ, তেতিয়া জুবিন দাই মানে অজয় ফুকনক চাগে 2 এষাৰ কথা কৈছিল যে তই বিলকিছৰ গান কিয় ইউজ কৰিছা, এনেকুৱা গাঁৱৰ পৰা অহা ছোৱালী এনেকে হয়তো এনেকে কিবা 2 এটা কথা কৈছিল। সেইটো বস্তু অজয় ফুকনে মোক ফোন কৰি দম দিছিল, ঐ তই জুবিন গাৰ্গৰ ওচৰত কিয় গৈছা, জুবিন দাৰ ওচৰত কিয় গৈছা, তই মোক ক'ব পাৰিলি হয়, মই চাব আপুনি বিনা পাৰ্মিশ্যনত এনেকে দিছে। তো মই সেনেকে জুবিন দাক কৈছো, মই বেলেগ কাকো কোৱা নাই এনেকে কৈছো। তেতিয়া মানে মই এনে ইমানখিনি কথা ক'ব পৰা নাছিলো, কিয় মানে জুবিন গাৰ্গৰ ওচৰলৈ যাবলৈ অজয় ফুকন নামৰ জখলাডাল বগাই যাব লাগিব বুলি ক'ৰবাত ষ্টাম্প ছিল মৰা হৈ আছে নেকি? সেইটোৱেতো, তো মই জুবিন দাক কৈ দিছিলোঁ। তাৰপিছত সেনেকে সেইটো বস্তু সি চাওক, তেতিয়াহ'লে এইটো গান মোৰ নে কাৰ হয়, ইয়াতেতো প্ৰমাণ হৈ যায় যে মোৰ গীতটো সি আগতে থিয়েটাৰ দিছে, তাকে লৈ কণ্ট্ৰভাৰ্চি গৈছে অকণমান মানে আমাৰ মাজতে। এইটো মানে ছ'চিয়েল মিডিয়াত আমি ভাইৰেল কৰা নাছিলোঁ, কিন্তু এতিয়া 3 বছৰ পিছত গানটো ফাইনেল কৰি দিলে, তাৰপিছত মই গীতটি মোৰ ইউটিউব চেনেলত দিলোঁ, 3 মিলিয়ন ভিউৱাৰ্ছ হ'ল। এতিয়া অজয় ফুকনে কৈ আছে এইটো মোৰ গীত, বা সি মোক মোৰ পাৰ্মিশ্যন নোলোৱাকৈ সি ভাগ্যদেৱী থিয়েটাৰত দি দিলে। এইবিলাক কথা মানি ল'ব কোনোবাই? ভাগ্যদেৱী থিয়েটাৰৰ মালিকে এই কথাটো গম পাইছে নাই? মালিক পক্ষই গম নাপাওঁ। এতিয়া মালিকক মই কল কৰিছিলোঁ মোৰ ফালৰ পৰা, মই জাষ্ট সুধিবৰ কাৰণে যে একচুৱেলি হয়তো আপুনি জানি শুনি লৈছে যে এইটো অজয় ফুকনৰ গান নে মানে নজনাকৈ লৈছে বস্তুটো, এইটো সুধিব বিচাৰিছিলোঁ। মালিকে নাজানিবও পাৰে, কাৰণ অজয় ফুকনে এনেকৈ কৈছে কিজানি যে মোৰ গীত হয়, তো সেই হিচাপে মালিকে সেনেকৈ লৈছে। মই ইয়াতে মালিকক একচুৱেলি মই দোষাৰোপ নকৰোঁ, মোৰ হিচাপ মতে তাৰমানে। এতিয়াতো অজয় ফুকনে নিজৰ দমতে কৈছে যে যি কৰক কৰ, মই গানটো 1 পইচাও নিদিওঁ, বা থিয়েটাৰৰ পক্ষৰ পৰা মালিক পক্ষৰ ফালৰ পৰা 1 পইচাও দিয়া নহয়। এতিয়া চাওক, মালিকে যদি পইচা নিদিয়ে তেতিয়াহ'লে মই এইটো হেৰি ধৰিলোঁ আৰু, জুবিন দাই এনে গাই দিব নেকি, বা দীক্ষুৱে এনে গাই দিব নেকি, বা আমাৰ প্ৰিয়ংকা ভৰালী বাই এনে গাই দিব নেকি, নিদিয়ে নহয়। তো ইহঁতে যদি গান গোৱাত পইচা লয় থিয়েটাৰৰ পৰাও, যোনে যাৰ পৰা মিউজিক লয় বা গান গীত এটা লয়, তেতিয়াহ'লেতো থিয়েটাৰৰ ফালৰ পৰা পইচা দিয়ে।
যে এইটো গীত দিবা তোমাক মই হয়তো 5,000 দিলো 1,000 দিলো বা 1,00,000 দিলো এনেকুৱা তো কিবা এটা হেৰি থাকে এনেকুৱা এনেকুৱা সিস্টেমতে চলে অকমান হলেও তো গম পাও মানে বস্তু অডিও গীতটোৰ অজয় ফুকনে তোমাক বেয়া ব্যৱহাৰ কৰিলে বা যিখিনি হৈ গ'ল সেইখিনি আমি সকলোৱে গম পালো বৰ্তমান এইখিনি সময়ত তুমি এটা কি বিচাৰিছা এইখিনি সময়ত মানে সি একচুৱেলি ইমান বেয়াকে কোৱাত মোৰ বহুত দুখ লাগিছে মেইন সঁচাকে মোৰ বহুত দুখ লাগিছে যে এই সাধাৰণ এটা কথালৈ অজয় ফুকনে মোক ইমান বেয়াকে ক'ব পাৰে তথাপি মইতো ভালকে কথা পাতি আছিলোঁ মই এটা বেয়াকে কথা কোৱা নাই আজি 4 বছৰ হৈ গ'ল মই অজয় ফুকনক এতিয়ালৈকে বেয়াকে কোৱা নাছিলোঁ এতিয়ালৈকে মই কোৱা নাই বা কোনো চেনেলতো বা মোৰ যে হেৰি লৈ আছে বাইটবোৰ লৈ আছে মই এতিয়ালৈকে মই বেয়াকে কোৱা নাই এটা গালিও দিয়া নাই মই কিন্তু সি যে মোৰ লগত এনেকুৱা কৰিলে সেইটো বস্তু বহুত লাগিছে যিটো কাৰণত এইটো বস্তুটো ভাইৰেল হৈ গ'ল মানে ভিডিঅ'টো দিব লগা হ'ল আৰু মই যদি এইটো এনেকে নিদিলোঁ হয়তো ফেচবুকৰ মাধ্যমত তেতিয়াহ'লে সি মোক ইন ফিউচাৰ এনেকেই মানে কৈ থকাৰ চান্সটো সি লৈয়ে থাকিলে হয় সদায় তুমি ভাবানে তুমি যে মানে খুব খোলা খুলিকে এনেকে ৰেকৰ্ডটো তুমি ভাইৰেল কৰি দিলা ইয়াৰ পিছত মই অজয় ফুকন বুলিয়ে নকওঁ এনেকুৱা মানুহবোৰ সলনি হ'ব পাৰে বুলি তুমি ভাবা জানো এনেকুৱা শিক্ষাৰ পৰা এইটো এটা অজয় ফুকনৰ কাৰণে শিক্ষা হ'ব পাৰেনে এতিয়া চাওক অজয় ফুকনেতো মোক মই কৈছো খোলাকে অজয় ফুকনে মোক এতিয়া শত্ৰু বুলি ভাবিব এক নম্বৰ যে বিলকিছ মোৰ শত্ৰু ইমানখিনি হেৰি হ'ল কিন্তু চাওক এও যেনেকুৱা কাম কৰিছে সেনেকুৱা ফল পাইছে এও যদি ভাল কাম কৰিছে ময়ো তাৰিফ কৰিছো মানে ধৰি লওক বহুত গান আছে অজয় ফুকনৰ মা গান বা বেলেগ লিপষ্টিকা জল এইবিলাক গান যেতিয়া শুনিছো বা অজয় ফুকনে গান কৰিছে এনেকুৱা এতিয়া সি বেয়া কাম কৰিছে তো বেয়া নামে ওলাবো এতিয়া ময়ো যদি কিবা বেয়া কাম কৰো তেতিয়াহ'লে মোৰো বেয়া নাম ওলাব কথাটো এনেকুৱা আৰু আৰু শিক্ষা লোৱা বা পোৱাটো এইটো নিজৰ ওপৰত নিজে যেতিয়ালৈকে ভাল নহ'ম বা নিজে যেতিয়ালৈকে সজাগ নহ'ম তেতিয়ালৈকে কোনেও ভাল কৰাব নোৱাৰে বা কৰিব নোৱাৰে কোনেও ভাল কৰিব নোৱাৰে মানে নিজে চেষ্টা কৰিব লাগে কি কি ক'ম আৰু বা খুব ভাল লাগিছে ইমান সৰু হৈ পেলাই ইমানখিনি কথা বুজি তুমি কৈছা শেষত আমাৰ অনুষ্ঠান সামৰিব হ'ল বিলকিছ তোমাক এটাই কথা ক'ম এনেকুৱা ধৰণৰ কণ্ট্ৰভাৰ্চিবোৰ যাতে তোমাৰ জীৱনলৈ আৰু নাহক তুমি সুন্দৰভাৱে সংগীতৰ যাত্ৰাত আগুৱাই যোৱা বহুদূৰ আগুৱাই যোৱা কাৰণ বৰপেটা হাউলিৰ পৰা তুমি ওলাই আহি ইমান কষ্ট কৰি এইখিনি কৰিছা আৰু বেছি ভালদৰে কাম কৰা আমাৰ তৰফৰ পৰা তোমালৈ অশেষ শুভেচ্ছা আগতীয়াকৈ জনাই থ'লোঁ তোমাৰ ব্ৰাইট ফিউচাৰৰ বাবে আৰু লগতে এইখিনিতে আৰু এটা কথা ক'ব বিচাৰিম সংগীত সৃষ্টিৰ বাবে এটা সুস্থ মন আৰু মগজুৰ খুবেই দৰকাৰ পুৰণা গান বা আনৰ গান ভাষা গান এটা নতুনকৈ সজাই পৰাই ৰাইজৰ মাজত দাঙি ধৰিলেই প্ৰকৃতাৰ্থত এগৰাকী সংগীত শিল্পী হৈ নপৰে সুস্থ মন মগজুৰ লগতে সুস্থ মানসিকতাৰ বহুত প্ৰয়োজন গতিকে আশা কৰিম সকলোৱে এনেধৰণে কামবোৰ কৰক যাতে আপোনালোকৰ কৰ্মৰ পৰা আমাৰ উঠি অহা নৱপ্ৰজন্ম বিপথে পৰিচালিত হ'বলগীয়া নহয় বিপথে যাবলগীয়া নহয় বিপদত পৰিবলগীয়া নহয় এই অনুষ্ঠানৰ পৰা বিদায় ল'ম চাই থাকিব অসম লাইভ 24 ধন্যবাদ